ইয়াকে আমাৰ যোৱা মাৰ্চ মাহৰ 28 তাৰিখে এটা একাডেমিক কাউন্সিলৰ মিটিং হৈ যায়। সেই মিটিঙত এটা সিদ্ধান্ত লোৱা হৈছে আৰু যিটো সিদ্ধান্তটো লোৱা হৈছে এইটো আমাৰ অলৰেডি চলি আছে। আমাৰ 2015 চনৰ এটা এক্সামিনেশ্যন ৰেগুলেশ্যন আছে, এটা সেই এক্সামিনেশ্যন ৰেগুলেশ্যনৰ লিখা আছে যে ইউ মেজৰ পেপাৰটো যিটো মেজৰ হয় ছাত্ৰ পাঠ্যক্ৰমত যিটো মেজৰ আছে অনাৰ্চ, সেই মেজৰটো ইংৰাজীত লিখিব লাগে বুলি সেইটো আছে। কিন্তু ৰেগুলাৰ কোৰ্চৰ ক্ষেত্ৰত সেইটো নাই। ৰেগুলাৰ কোৰ্চৰ ক্ষেত্ৰত অসমীয়া মাধ্যমতে লিখিব পাৰিব, যদি অসমীয়া মাধ্যমত পঢ়ি আছে অসমীয়া মাধ্যমতে পঢ়িব লিখিব পাৰিব। আৰু যিটো ইংৰাজীত লিখিব লাগে বুলি আমাৰ পৰীক্ষাৰ ৰেগুলেশ্যনত আছে, যদিও এইটো আছে, মাজে মাজে আমি আমাৰ ছাত্ৰ ছাত্ৰীৰ কিছুমান সমস্যা আমি দেখিবলৈ পাইছোঁ। মাজে মাজে অনুৰোধবিলাক আমালৈ আহিছে বিশেষকৈ কলেজবিলাকৰ পৰা যে আমাৰ ছাত্ৰ ছাত্ৰীসকলক অসমীয়া মাধ্যমতো বিশেষকৈ মেজৰত লিখিবলৈ অনুমতি দিব লাগে বুলি। আৰু সেইমতে আমি ভাৰ্বেলি অনুমতি দিছোঁ আৰু সেইমতে ছাত্ৰ ছাত্ৰীবিলাকে এতিয়াও যদিও ইংৰাজী মাধ্যমত লিখিব লাগে মেজৰত, তথাপিও ছাত্ৰ ছাত্ৰীসকলক অসমীয়া মাধ্যমত লিখিবলৈ অনুমতি দিয়া হৈছে আৰু লিখি আছে আৰু এইটোৱে চলি আছে। ইয়াতে একো বিতৰ্কৰ কিবা অহা নাই, কিন্তু এইটো বহুত ডাঙৰ কিবা হৈ গ'ল এটা। যি কি নহওক, যিবিলাক কথা আজি পেপাৰত পেপাৰে কাগজে ওলাইছে আমি দুখ পাইছোঁ, আৰু যিটো চিন্তাধাৰা লৈ পেলাই এনেকুৱা লিখা হৈছে আমি অনুৰোধ কৰিম একো এনেকুৱা চিন্তাধাৰা ল'ব নালাগে। আপোনালোকে বড়োলেণ্ড ইউনিভাৰ্চিটিত আহিব, সদায় আপোনালোকে বুজি পাব বড়োলেণ্ড ইউনিভাৰ্চিটি আজিৰ তাৰিখলৈকে লিখা আছে যে মেজৰ পেপাৰটো ইংৰাজীত লিখিব লাগিব বুলি। কিন্তু আমি দেখিছোঁ মাজে মাজে আমাৰ কলেজবিলাকৰ পৰা ৰিকুৱেষ্ট আহিছে, অনুৰোধ আহিছে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলক মেজৰত অসমীয়াত লিখিবলৈ দিব লাগে বুলি। আৰু সেইমতে আমি ভাৰ্বেলি, যদিও এইটো আমাৰ কাৰণে নহয় তথাপি আমি ভাৰ্বেলি এলাউ কৰি আহিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলে লিখি আছে। ইয়াতে কিছু সমস্যাও আছে, কেৱল আমি কথা পাতি আছোঁ ঠিকেই। সমস্যাটো হৈছে বহুত সময়ত আমি যেতিয়া নেকি পৰীক্ষা পাতিবলৈ যাওঁ তেতিয়া আমি কলেজবিলাকত যেতিয়া অনুৰোধ কৰোঁ প্ৰশ্ন পেপাৰবিলাক বনাবৰ কাৰণে, তেতিয়া আমি দেখিবলৈ পাওঁ আমাৰ শিক্ষকসকলে অসমীয়াত প্ৰশ্ন পেপাৰ চেক কৰাত বহুত টান পায়, বহুত সমস্যাৰ সন্মুখীন আমি হওঁ যেতিয়া নেকি আমি মডাৰেশ্যনবিলাক কৰোঁ প্ৰশ্নৰ, কেতিয়াবা এইটো আহিয়ে নাপায়, বহুত বাৰে বাৰে অনুৰোধ কৰি থাকিব লাগে, তাৰপিছতে আমি পাওঁ সমস্যাবিলাক আছে। যদি বিশেষকৈ আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিবিলাক এফিলিয়েটেড কলেজ আছে, সেই এফিলিয়েটেড কলেজত যি শিক্ষকসকলে পাঠদান কৰি আছে, খুব সম্ভৱ কিছু সংখ্যক টিচাৰসকলে আমাৰ অসমীয়া মাধ্যমৰ যিবিলাক লিখা হয় সেই এনচাৰ স্ক্ৰিপ্টবিলাক ইভালুৱেশ্যন কৰাত অলপ অসুবিধা আহি পৰে। এইটো সমস্যাবিলাকো আছে, এইবিলাকো আমি বুজিব লাগিব। তথাপিও আমি চেষ্টা কৰিছোঁ কেনেকৈ আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে আমি সহজ কৰি দিব পাৰোঁ, যদিও আমাৰ নিয়মো নাই তথাপিও আমি লিখিবলৈ অনুমতি দিছোঁ, লিখি আছে। আৰু সমস্যাটো ক'ত আহে, যেতিয়া নেকি ইভালুৱেশ্যনৰ সময়টো আহে তেতিয়া যিহেতু ইভালুৱেশ্যন কৰা শিক্ষকৰ সংখ্যা কম, সেইকাৰণে আমাৰ পৰীক্ষাৰ ৰেজাল্ট দিয়াটো অলপ বিলম্ব হৈ যায়। এইটো সমস্যাবিলাক বৰ্তমান আমাৰ 59 ষাঠিখন কলেজ আছে, তাৰে ভিতৰত 60খন বি এড কলেজ আৰু 52খন ডিগ্ৰী কলেজ।